দেখিছে পাইছে নেক্সনখন অডি টাইপ বনাই ললো অডি মাৰ্চিডিজৰ একদম ফুল সেটআপটো এৰে খাইছো এখন মস্ত এন্ড্ৰইড ডিসপ্লে আৰু লগতে এম্বিয়েন্ট লাইটিং চাওক মাই গড ও সেক্সি পেপসি এরিয়া আমার সেক্সি নেক্সট লেভেল সেক্সি So guys, here is our iPhone 14. Yeah, my God, 1 TV tako. So the more dorja khan dangi anise, dorja dire bicep maribo. Aru guys, here more costing to porise. Okay, so hey guys, ki khobor hokole bhal buli akha raisu and welcome back to this YouTube channel Kaushik Friends Vlogs. Aji moi bahut diner mor car plant ot aisu aru mor gari khon se tat aji Nexonot upgrade korim moi ambient lighting logam aru apnalokok performance to dekhai asu. Rahul bhai কিবা কব about this मतलब disable lights আচ্ছা আচ্ছা নাই আজি আইছে লাইট লগাব কাৰণে নেক্সনত আমি লগাই আছো সেট অফ 10 প্রিমিয়াম লাইটস আছে আপনি কামটো হোৱা পিছত চাব একদম সফট গাড়ী লুকটো পুৰা চেঞ্জ হৈ যাব আপোনালোকক ৰাতি আপোনালোকক ভিজিবিলিটি দেখাই আছো সো গাইজ এতিয়া ইয়াত গাড়ী দৰজা খোলা হৈ গ'ল তো দৰজাৰ এয়া চাওক ইয়াতে এনেকে সাইডতে কানেকচন হ'ব দিকি ন দৰজা ইয়াতে এতিয়া কানেকচন হ'ব ন পুৰা এটো ড্যাম্পিং নেকি ড্যাম্পিং না নেক্সনৰ ইনবিল্ড ড্যাম্পিং থাকে বুলি মই আজিয়ে গম পাইছো সো এতিয়া মোৰ দৰজাখন দাঙি আনিছে দৰজা দি বাইচপ মাৰিব কেনেকুৱা ৱেটটো চাওঁ মই আজিলৈকে মোৰ গাড়ী দৰজা দাঙি পোৱা নাছিলো বাৰু গাড়ী ইনষ্টল কৰি আছে আৰু অলপমান টাইম লাগিব দৰজাৰ এইখিনি হ'ব ন এইখিনি হ'ব আৰু সাইডৰ এইখিনি হৈ যাব আৰু গোটেই ফ্লোৰ মেটটো গোটেই এম্বিয়েন্ট লাইটিং হৈ যাব তো এতিয়া যেহেতু 2 ঘণ্টামান লাগিব মই এফালৰ পৰা আহি আছো আৰু এখন চাওক XUV700 মজা বনাইছে সো গাইজ এতিয়া মোৰ ওচৰত আহি গ'ল এইটো এম্বিয়েন্ট লাইট আৰু গ্লাইডাৰ এম্বিয়েন্ট লাইট আৰু এটোৰ প্ৰাইস হ'ল আপোনালোকক পিছত আৰু ইয়াত গোটেই কেইটা সেট আহে 10টা সেটৰ আহি যায় আৰু ইয়াত আপোনালোকক খুলি দেখাই আছো আনবক্সিং কৰি কি বস্তু আহি আছে সো গাইজ এয়া চাওক গোটেই একদম সেটটো আহি গৈছে ইয়াত 1 বছৰ ওয়াৰেন্টি আহি যায় আৰু এতিয়া চলি আছে একদম পুৰা ফুললি ফিটিং আশা কৰো ভালকে হৈ যায় আৰু আপোনালোকক একদম ফাইনাল ৰিজাল্টটো দেখাই আছো অলপ পিছত আৰু এইকেইখন দৰজা কেইখনত চলি আছে কানেকচন সো গাইজ ফাইনালি এনেকুৱা টাইপ হৈছে গৈ আৰু বাকি আছে এইখিনি ভিতৰত ভৰাবলৈ আৰু কিমান টাইম লাগিব এতিয়া ভিতৰত গোটেই ওয়াৰিংটো ক্লিয়াৰ কৰিলো এটা সাইডত পেট বহাব কাৰণে আৰু কমসে কম 1 ঘণ্টা যায় আৰু 1 ঘণ্টা লাগিব না সোনকালে ভালকে কৰি দিব তো মজা আছে আজি চক এম্বিয়েন্ট লাইটিং yes ফাংশন তো এটো বেলেগ বেলেগ কৰিব পাৰি সো গাইজ এয়া চাওক মোৰ অলমোস্ট হৈছে গৈ আৰু বেছি টাইম নাই আৰু ন বেছি টাইম নাই আৰু লাগিব চাগে 15 মিনিট মান আৰু পিছফালৰ দৰজা এখন বাকি আছে ভিতৰ অলমোস্ট হৈ গৈছে একদম পুৰা ৰাতিৰ ভিউটো আপোনালোকক দেখাই আছো কেনেকুৱা হয় ফ্ৰন্ট ডৰখন চলি আছে আৰু বেক ডৰত লগাব এতিয়া লাষ্ট বেক ডৰ কানেকচনখিনি আছে সো গাইজ দৰজাত পুৰা একদম স্ট্ৰেচিং চলি আছে ইয়াত এতিয়া সোমাই যাব ভিতৰত এইটো ৱাটাৰপ্ৰুফ হয় না এতিয়া বাই চান্স এইটো মই সাফা কৰিব লাগিলে তো এ প্ৰবলেম নাই ন সাফাও কৰিব বিচাৰো তো সাফাও কৰিব পাৰিম এখন গাড়ীটো আপোনালোকে দেখিছে মোৰ কেতিয়া ললা কি গাড়ীখন এই জাস্ট ভাল লাগিছে মডিফিকেশন ভাল লাগিছে থ্যাংক ইউ ওয়েলকাম সো গাইজ এই গাড়ীখনৰ মডিফিকেশনো চাব তো আপোনালোকে নেক্সট ভিডিঅ'ত দেখা পাব বহুত দামী বেছ মডেলটো টপ মডেল টাইপৰ বনাই দিছে সো গাইজ এতিয়া একদম লাইট অন কৰি দিলো ও ওয়াও ওয়াও কেনেকুৱা লাগিছে বিকি মোৰ গাড়ীখনত উঠি মজা লাগিছে কেতিয়া ললা এইখন এই জাস্ট লৈছে দুখন গাড়ী লৈছে মোৰে পাৰ্টি দিম ৰবা আজি এটা পাৰ্টি হ'ব ক'ত বিমানটা তাকে দে यार সো গাইজ যেতিয়া আমি এটো ললো আৰু পেমেন্টটো কৰিলো থ্যাঙ্কস ৰাহুল ভাই ওকে ফিৰছে আएंगे কবি একদম তো আপোনালোকে আহিলে আহিব পাৰে ইয়াত কন্টাক্ট কৰিব তেওঁলোকে ডিসকাউন্ট কৰি দিব সো আপোনালোকৰ কন্টাক্ট ডিটেইলছ ওপৰত থাকিব আপোনালোকে ভালকে চাই ল'ব আৰু লোকেশনটো হ'ল অপোজিট সীতাজখলা লিলি হোটেল পোৱাৰ আগতে তো আপোনালোকে কাৰ প্লেন বুলি সাৰ্চ কৰিলে ইয়াত আহি যাব আৰু চাওক এনেকুৱা ধুনীয়া ধুনীয়া ঢেৰ পাৰ্টস আপোনালোকে পাই যাব সো গাইজ এতিয়া আমাৰ গাড়ী অলমোস্ট হৈ গৈছে ৰেডি
তো এতিয়া বিকাশ ভাই আহি পালেহি ভাল লাগিলে আৰু লগ পাই পেলাই আমাৰ কৌশিক ভাইক বহুত দিনৰ মূৰত লগ পালোঁ স্কুলত গ'লে লগ পাই থাকোঁ আৰু ইয়াতে লগাব আহিলে কাৰ প্লেনেটত ধুনীয়া বস্তু লগাইছে এইটো এম্বিয়েন্স লাইট এইটো মোৰ গাড়ীটো আছে ধুনীয়াকৈ একদম মজা লাগিছে না ৰাহুল ভাইয়া আছে গাড়ী মানে মডিফিকেশ্যন মানে ৰাহুল স্কুৱেৰ তো মোৰ চাওক গাড়ী কেনেকুৱা বনাইলে কেনেকুৱা আছে প্ৰিভিয়াছটো আফটাৰ বিফৰ আফটাৰ দেখাই আছো বিফৰ আফটাৰ দেখাই দিয়া ধুনীয়াকৈ ইয়েছ আৰু আন্ধাৰত দেখাই দিবা ধুনীয়াকৈ আৰু 10,000 ভৰ মোৰ কংগ্ৰেচুলেশ্যন জলদি কৰি দিব কোৱা হৈ যাব কংগ্ৰেচুলেশ্যন পুৰা একদম ধুনীয়াকৈ ভাল ভিডিঅ' দি থাকা হৈ যাব চ' এতিয়া বিকাশ ভাই গাড়ীখন এবাৰ দেখাই আছো আপোনালোকক চ' গাইজ এতিয়া বিকাশ ভাই গাড়ী এতিয়া মডিফিকেশ্যনটো আপোনালোকক দেখাই আছো এখন মস্ত এণ্ড্ৰইড ডিছপ্লে আৰু লগতে এম্বিয়েন্ট লাইটিং চাওক মাই গড ও সেক্সি আৰু দেখাই আছো পেপসি এৰিয়াৰ আমাৰ সেক্সি নেক্সট লেভেল সেক্সি নেক্সট লেভেলৰ গাড়ী আৰু সেক্সি আৰু আইফোন 14 টো দেখুৱা এবাৰ সো গাইজ এয়া চাওক আইফোন 14 এ মাই গড 1 টিবি তাকো ষ্টৰেজ কি জলজট খতম এইটো 360 কেমেৰা আছে ন তো গাইজ কালি ৰাতি আপোনালোকক যিমানখিনি দেখালো সিমানখিনি দেখাব পাৰি এতিয়া দিনতো আপোনালোকক অলপ দেখাই আছো তো গাড়ী দেখিছে এতিয়া কাৰ প্লেনটোৰ লগো লাগি গ'ল কাৰণ ইয়াত মোৰ বস্তু লগোৱা আছে কাৰ প্লেনৰ পৰা আৰু এতিয়া ভিতৰত আপোনালোকক ইণ্টেৰিয়ৰটো এতিয়া দেখাই আছো দিনত কেনেকুৱা হৈ আছে এতিয়া ষ্টাৰ্ট তো এয়া দেখিছে আপোনালোকে দিনতো এম্বিয়েন্ট লাইট জ্বলি থাকে আৰু কিছুমানে সুধিব পাৰে কি দিনত এম্বিয়েন্ট লাইটটো বন্ধ কৰিব পাৰি নাই দিনত এম্বিয়েন্ট লাইটটো বন্ধ কৰিব পাৰিব তো বন্ধ কৰিবলৈ কি কৰিব আপোনালোকে সো গাইজ ইয়াত i80 লেম্প বুলি এটা এপ আছে তো চেকিং সিকিউৰিটি ৰিস্ক এট ওপেন এলাও আৰু এইটো ফাৰ্ষ্টতে যোনটো আছে সেইটো ডিটেক্ট কৰা হ'ব এতিয়া খালি মোৰ এপটোত অলপ কিবা এটা প্ৰব্লেম দি আছে এইটো তেনেকৈ ইয়াতে অপাৰেট কৰিব পাৰি আৰু ইয়াতে লাইটটো অন অফ কৰিব পাৰি টোটেল 6টা কালাৰ আছে আৰু বাকি এনেকুৱা বেলেগ ফাংচনৰ সো এই পেকেজটোত আছিল টোটেল 10 সেট মানে 10টা সেটৰ দুটা পিছফালে দুটা টোটেল 4টা আৰু দৰ্জাত 4টা ট্ৰিপডালত এটা টোটেল 10 সেটৰ আছিল আৰু গাইজ ইয়াৰ মোৰ কষ্টিংটো পৰিছে 8,000 रुपीस গোটেই 10 সেটত মই 8,000 रुपीस দিছো আৰু লগত এতিয়া দিনত খালি এনেকুৱা ভিউ আহিছে এতিয়া ৰাতি আপোনালোকক দেখাম একদম সো গাইজ এতিয়া আপোনালোকক ৰাতিৰ ভিউটো দেখাই আছো ৰাতিৰ নজাৰাটো অলপ এনেকুৱা টাইপ হৈ যায় সো গাইজ আৰু আপোনালোকক হাই বিমটো এবাৰ দেখাই আছো এইটো চাওক লাইটৰ পাৱাৰ আৰু ৰাতি আৰু ইয়াত কালাৰ সো গাইজ ইয়াত কালাৰ টোটেল 8টা কালাৰ আছে আৰু কালাৰ কেইটা চেঞ্জ হৈ যায় আৰু এনেকুৱা অলপ টুনি লাইট টাইপৰ যোনটো কি ডেন্সিং লাইট সেইটো ইউজ কৰিব পৰা যায় আৰু এটা চেঞ্জ কৰি দিয়ক এটা এনেকুৱা টাইপ আছে আৰু দেখক এইটো নৰ্মেল অকণমান শ্ল' টাইপত তো বেলেগ টাইপৰ তিনিটা ডিফাৰেণ্ট টাইপৰ মোড আছে তো পিছফালেও আপোনালোকে দেখিব পাইছে পিছফালে এনেকুৱা আৰু তলত আপোনালোকে দেখিব পাইছে এনেকুৱা অ'কে কেনেকুৱা লাগিছে ৰাইজ জনাবলৈ নাপাহৰিব জলদি কমেণ্ট কৰি জনাওক দেখি যাব পাইছে নেক্সনখন অডি টাইপ বনাই ল'লোঁ অডি মাৰ্চিডিজৰ একদম ফুল ছেটআপটো এতিয়া কৰি ল'লোঁ তলত কমেণ্ট কৰিব লুক এট দ্য ইণ্টেৰিয়ৰ গাইজ মুড লাইটিং